নিউ টাউন কফি হাউচলৈ। তলত আপোনালোকে বহিব পৰা কেপাচিটি আছে, আমি তলত আমি নাপালোঁ আমাৰ ওপৰত। তো ইয়াত বহিলে আপোনালোকে বঢ়িয়াকৈ বাহিৰৰ ভিউ এনজয় কৰি কৰি খাব পাৰিব। কি হয় এইটো মানে একচুৱেলি ওপৰত এটা এইটো কোটিং দিয়া থাকে, এইটো ভিতৰত চিকেন পুৰা ভৰি ভৰি আছে। তো স্বাগতম জানাইছোঁ বেংগামিজৰ এটা নতুন ভিডিঅ'লৈ। বহুত দিনৰ মূৰত আকৌ যেনেকৈ প্ৰমিছ কৰোঁ কিন্তু ৰাখিব নোৱাৰোঁ, কিন্তু আছে মানে কিছুমান কাৰণ আছে তাৰ বাবে পৰা নাই ভিডিঅ' বনাবলৈ। তো যি কি হওক, আজি এটা নতুন ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান আমি আহিছোঁ নিউ টাউন কফি হাউচলৈ। তো এই নিউ টাউন কফি হাউচটো একচুৱেলি ইয়াতে আৰু এটা কফি হাউচ আছে, মোৰ বেক চাইড আপোনালোকে দেখা পাইছে নিউ টাউন কফি হাউচ। তো ইয়াতে এটা কফি হাউচ আছে, ইণ্ডিয়ান কফি হাউচ বুলি, যিটো বহুত পুৰণা। তো আমি সেইটো লৈ অহা নাই, তাৰে এতিয়া নতুন এটা খুলিছে নিউ টাউন এৰিয়াতে হয়, অলপ আহিব লাগে। ইক' পাৰ্ক আপোনালোকে মোৰ ভিডিঅ'ত দেখা পাইছে, ইক' পাৰ্কৰ ওচৰে পাজৰে হয়। তো এইটো কোৱা হয় নিউ টাউন কফি হাউচ, বহুত ডাঙৰ হয় আপোনাৰ সিটো কফি হাউচৰ মোটামুটি সমানে বুলিব পাৰি। তো বেছি টাইম ৱেষ্ট নকৰি আমি ভিতৰলৈ যাওঁ আৰু চাওঁ তাত কিনো পায়, কেনেকুৱা ধৰণৰ ভিতৰৰ যিটো এনভাইৰনমেণ্ট হয়। তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো সম্পূৰ্ণ চাওক। তো মানে কেছটো এনেকুৱা ধৰণৰ হ'ল, ইয়াতে আপোনালোকৰ অলপ মানে টকেন চিষ্টেমো হয়। তো ভিতৰত মানে বহুতেই ভিৰ হয়, বহুতেই ভিৰ হয়, আল্টিমেট ভিৰ হয়। তো সেইবাবে কি কৰা হয়, বাহিৰতে মানে তেনেকুৱা এই ছিকিউৰিটি গাৰ্ডজন আছে, তেখেতে কি কৰে মানে টকেন চিষ্টেম কৰে। তো আমাৰ আগত এতিয়া দুজনক এণ্ট্ৰিটো দিলে, আমাৰ দুজনক অকণমান ৱেইট কৰিবলৈ কৈছে বাহিৰত। আৰু আপোনালোকে যদি বিচাৰে তো মই পিছফালে মই আপোনালোকক দেখাই দিছোঁ, তাতো আপোনালোকে ৱেইট কৰিব পাৰে, বহিব পাৰে। আৰু যদি আপোনালোকে কফি এনজয় কৰিম বুলি ভাবিছে তাতো কৰিব পাৰে। তো এনেকুৱা মানে ফেচিলিটিও ইয়াত দিয়া হৈ আছে। তো সোমাই আহিলোঁ ভিতৰলৈ। তো এতিয়া ইয়াতে আপোনালোকৰ যিটো ভিতৰৰ হেৰি হয়, চিন হয়, সেইটো আপোনালোকে এবাৰ দেখাই দিম চাওক। তো ইয়াত মানে তলত আপোনালোকে বহিব পৰা কেপাচিটি আছে, আমি তলত আমি নাপালোঁ, আমাক ওপৰত চিট দিলে। কিন্তু ওপৰতো এনেকুৱাকৈ আপোনালোকে বহিব পাৰে আৰু তলৰ ওপৰৰ পৰা তলৰ নাজাৰাটো খুবেই ধুনীয়া লাগে। বেছিকেলি ক'বলৈ গ'লে এইটো এটা আড্ডা প্লেচ হয়, ঠিক আছে। ইয়াতে কফি হাউচ বুলি কয়, ইয়াতে কফি খাবলৈ মানুহ কফি একাপ ল'ব বা তাৰ লগত কিবা এটা চেম্পলি ল'ব। আৰু বিশেষকৈ এইটো আড্ডা প্লেচ হয়, যেনেকৈ আপোনাৰ পুৰণা যিটো কফি হাউচ আছে ইণ্ডিয়ান কফি হাউচ, সেইটো তেনেকুৱাই হয়। আড্ডাৰ কাৰণে বিশেষকৈ ইউজ হৈছিলে আৰু ডাঙৰ ডাঙৰ মানুহে তাত আড্ডা দিছিলে, যেনেকৈ আপোনাৰ সুভাষ চন্দ্ৰ বোস হৈ গ'ল আৰু বহুত আছে তেনেকুৱা মূৰ্তিযুঁজ। আৰু তেওঁলোকে তাতে বহি তেওঁলোকে আলোচনা কৰিছিলে, তেওঁলোকৰ নেক্সট প্লেনবিলাক বনাইছিলে, তেনেকুৱা ধৰণৰ কাম কৰিছিলে। তো সেইবিলাক চেয়াৰ বা টেবুল এতিয়াও আছে তাত। তো সময় পেলাই কেতিয়াবা তালৈ যাম, কিন্তু বৰ্তমান আজি এই কফি হাউচটো অলপ এনজয় কৰিম। পিছত সবতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে মেনু। আপোনালোকে অলপমান পজ কৰি পেলাই চাই ল'ব পাৰে ইয়াতে কেনেকুৱা কেনেকুৱা আছে, কি কি আছে। হট কফি 40 টকা, আমেৰিকানো 50, কেপাচিটি নটেনে আছে কিবা কিবি ধৰি লওক। এতিয়া আমি ইয়াৰ ভিতৰতে তেনেকুৱা এই ফিজ আইটেমৰ ভিতৰতে কিবা এটা লওঁ নেকি। আৰু এইফালে কফিটো অভিয়াছলি কফি হাউচত আহিছোঁ, ল'বই লাগিব। তো আহক কোনোবা অৰ্ডাৰ দি দিয়া যাওক। আৰু আপোনালোকে মন কৰিছে চাগে, মই আকৌ এবাৰ দেখাই দিছোঁ, ইয়াতে যিবিলাক ৱেটাৰ আছে তেওঁলোকৰ ড্ৰেছ কোডবিলাক চাওক, মানে একদম পুৰণা ষ্টাইলৰ, ঠিক আছে, ডাব্বেৱালা টাইপ। তো ভাল লাগিছে, ধুনীয়া লাগে। তো ইয়াৰে ৱালবিলাকতো আপোনালোকে কিছুমান এনেকুৱা ফটো দেখিবলৈ পাব, মানে পুৰণা পুৰণা ষ্টাইলত, পুৰণা পুৰণা। ইয়াতে ধৰি লওক এইখন দিলে যে আপোনাৰ বেংগলী বিয়া এটা হেৰি ৰাখি থৈ দিছে, পুৰণা চিংগাৰ, তেনেকুৱা তেনেকুৱা আপোনালোকে ৱালত বিভিন্ন ধৰণৰ মানে হেৰি দেখিবলৈ পাব ইয়াতে। এই ফটোখন বেছি ভাল লাগিছে মোৰ। ইয়াত চাওক, এই হাওৰা ব্ৰিজৰ ছাইডত মানে নাৱৰ পৰা এইবিলাক ডাইভ কৰিছে পানীলৈ। তো গংগা নদী, হুগলী নদী, তাত সুন্দৰ লাগিছে। তো আমি কি কি অৰ্ডাৰ দিলোঁ, আমি এটা কেপেচিনো দিছোঁ, এটা ব্লেক কফি দিছোঁ, ব্লেক কফি নহয় কি হট কফি দিছোঁ, তাৰপিছত চিকেন পকোৰা, তাৰ ফিছ কবিৰাজি আৰু এটা ষ্ট্ৰবেৰী পেষ্ট। বাছ কেছটো কি, ইয়াতে ইয়াত আপোনালোকৰ দাম ইমান হাই ফাই নহয়, 240 ৰুপিজ মেক্সিমাম প্ৰাইচ হ'ব মানে এটা আইটেমৰ, ঠিক আছে, তেনেকুৱা নহয়। আৰু এনেকুৱা নহয় যে আপোনালোকে বেলেগ বেলেগ বহুত কিবা বিভিন্ন ধৰণৰ আইটেম পাব, মেক্সিমাম স্নেক্স টাইপৰে পাব, কাৰণ কফিৰ লগত খাবলৈ সেইবিলাকে বেষ্ট। তো মানে তেনেকেই খায়, তো আমিও তেনেকেই খাইছোঁ আৰু। চাওঁ এতিয়া আহিবলৈ যাওক মালটো, মানে ভিডিঅ' বনাব আহিলে এইটোৱে প্ৰব্লেম। এতিয়া কি হৈছে, বস্তু এপৰ্ট এপৰ্টকৈ আনি আছে, মই এপৰ্ট এপৰ্টকৈ আপোনাক মই ভাবিছোঁ একেলগে গোটেইখিনি দেখাম আৰু, সেইটো কাৰণে ৱেইট কৰি আছোঁ। সিহঁতেহে জানো কি ইনষ্টলমেণ্টটো দি আছে এতিয়া, বুজি পোৱা নাই আৰু, আহিলোঁ গোটেইখিনি আপোনাক দেখাই আছোঁ। তো ফাইনেলি সব সা সৰঞ্জাম আহি গৈছে, এয়া হৈছে কেপেচিনো, হট কফি,
তারপিছত এইটো চিকেন পকোড়া দেখাতো গোটেইবিলাক আইটেম ভালেই লাগিছে বাৰু। তাৰপিছত এটা আমি ডিজাৰ্টত পেষ্ট্ৰি যে অৰ্ডাৰ দিছিলোঁ সেইটোতে, আৰু এইটো হৈছে প্ৰকাণ্ড আকাৰৰ ফিচ কবিৰাজি। ফিচ কবিৰাজি মানে কি হয়, এইটো মানে একচুৱেলি ওপৰত এটা এইটো কোটিং দিয়া থাকে, এইটো পূৰা চেৱাই টাইপৰ জালনা দি পেলাই, নাজানো কিহে দি পেলাই দিয়ে, আৰু ভিতৰত মেইন মাছটো থাকে, মে বি এইটো ভেটকি মাছ যিটো কয় সেইটো হ'ল হয়তো হ'ব পাৰে, ত' খালে গম পাম। আৰু এতিয়া ষ্টাৰ্ট কৰোঁ এটা এটাকৈ খোৱা, ত' লাষ্টত এইটো চ' এতিয়া লাহে লাহে ষ্টাৰ্ট কৰা যাওক। এইটো কেমেৰা দি মোৰ ফেচটো ভালকৈ আচ্ছা এতিয়া আহিব। আৰু ছেকেণ্ড থিং হ'ল সিহঁতক দাঙি দাঙিবিলাক দেখাব লাগিব, কাৰণ কিহৰ কাৰণে বস্তুবিলাক মোৰ প্লেট টেবুলখন দুজনীয়া হয় টেবুল, সেইকাৰণে মানে কভাৰ কৰিব কাৰণে। ত' যি কি হওক, প্ৰথমতে অলপমান চেনি মিছ কৰি লৈছোঁ কফিত, কাৰণ মই অলপমান চেনি বেছিকৈ খাওঁ। আৰু মানুহজনী ভাগৰ পৰা মই চিকেন পকৰা এটা অলৰেডি মাৰি দিছোঁ, ছেকেণ্ডটো আপোনালোক দেখাইছোঁ, এইটো মোৰ ভাগৰ নেকি ভাগ কৰি লৈছোঁ। তো এইটোৰ লগতে এটা চাটনি টাইপৰ দিছে, এইটো ক্ৰীম কালাৰৰ, এইটো খালে গম পাইছোঁ অকণ মিঠা টাইপৰ আছে, মেয়নিজ হ'ব পাৰে, তাৰ লগত অলপ পুদিনা চুদিনা কিবা ফ্লেভাৰ এড কৰিছে, সেইকাৰণে গ্ৰীণ হৈছে, খাই ভাল লাগিছে। ছেকেণ্ড থিং হ'ল যে এইটো যিটো পকোৰা হয় বস্তুটো এনেকুৱা নহয় যে বাহিৰত আমি খাওঁ যে পূৰা আপোনাৰ ফিলিং পূৰা মিক্স হৈ থাকে ন, সেইটো নহয়, ইয়াৰ ওপৰত এটা কোটিং দিছে তেওঁলোকে, কিন্তু কোটিংটো বহুতে পাতল আৰু ভিতৰত চিকেন পূৰা ভৰি পৰি আছে। তো কিবা এটা খুলিলে বুজি নাপালোঁ, এনেই অঁ বুলি কৈছোঁ, এইটো ভিতৰত চিকেন পূৰা ভৰি পৰি আছে, খুবেই শুনো, খাই পেলাই বহুতে টেষ্ট, টেষ্টত কোনো কম্প্ৰমাইজ কৰা নাই, শুনি এতিয়া মই টেষ্টটো বুজি পাইছোঁ, মোৰ কফি কাপত অলপো চেনি দিয়া, মই চেনি পূৰা মিক্স কৰি কৰি ল'ব লগা হৈছোঁ পূৰা। আৰু যিহেতু গম পাইছে ই চেনি বেছি খাই দুটা দুটা পেকেট দিছে, মিক্স কৰি আছোঁ কৰি আছোঁ কৰি আছোঁ কৰি আছোঁ। এতিয়া গৈ অকণমান হৈছে মিঠা, কিন্তু তথাপিও দুটা পেকেট নিদিয়ালৈকে মানে মিঠা মানে আকৌ সুধোঁ নাই। ইহঁতৰ চেনি যিটো কোৱেণ্টিটি হয় মোৰ কাৰণে নহয়, মোক ইয়াতকৈ আৰু বেছি লাগিব, ত' এক্সট্ৰা হয়তো দি লওক বাৰু। ত' এতিয়া পাল আহিছে অপাৰেশ্যন কৰাৰ ফিচ কবিৰাজিটো, বহুতে প্ৰকাণ্ড বহুতে ডাঙৰ, ত' মই এইটো এতিয়া দুভাগ কৰোঁ, এভাগ মানুহজনী এভাগ মোৰ, কাৰণ মই অকলে এইটো গোটেইটো খাবলৈ পৰাটো সম্ভৱ নহয়। এইটো হৈছে সেই বিখ্যাত, ইয়াৰ মানুহবিলাকৰ খুবেই ফেভাৰেট কবিৰাজিটো, ত' মই এতিয়া এভাগ মানুহজনীক দি দিছোঁ আৰু এভাগ মই নিজে ৰাখিছোঁ, মোৰ ভাগটো অকণমান ডাঙৰ দেখিবলৈ পাইছে হয়, কাৰণ মই মাছ খাই ভাল পাওঁ আৰু মোৰ মানুহজনী ইমান এটা ফেভাৰেট নহয়। ত' এই বস্তুটো চাওক, এইটো মাছ বুলি কোনে কওক, ইমান হোৱাইট, ইমান হোৱাইট মানে এইটো মাছটো ভেটকি মাছ বুলি যিটো কৈছিলোঁ আপোনালোকৰ আগে পিছিয়ে কৈ আহিছোঁ মই, বহুতে বগা হয় মাছটো, চাওক ইয়াত যিহেতু ফ্ৰাই কৰা হৈছে ন এইটোৰ ভিতৰত সোমাই দি পিনে, তো সেইকাৰণে আৰু বেছি বগা দেখা গৈছে। তো টেষ্ট কৰি চাওক কেনেকুৱা নহয়, মজা খুবেই সুন্দৰ, মানে খোৱা বোৱা বস্তুবিলাক বহুতে ধুনীয়া বনাইছে, এনে মই ভাবিছিলোঁ চাগে ইমান এটা খাচ নহ'ব খোৱা বোৱা, কাৰণ এটা আড্ডা প্লেচ হয় অভিয়াছলি, কিন্তু বস্তুবিলাক খোৱাটো বহুতে খুবেই ধুনীয়া, লগতে বহুত ধুনীয়া বস্তু হৈছে ফ্ৰাই কৰা জলকীয়া, আমি অসমীয়া হাতেদি খোৱা যায় বাৰু, হাত ইউজ কৰা যায় অট'মেটিক আহি যায়গৈ। ইয়াতে মানে গোটেইটোতে মাছটো আছে, ইমান ডাঙৰটো মোৰ মতে মাছটোৱে চাগে ডাঙৰ, বা নহ'লে বা সেইটো
মাজতে দুভাগ কৰি এনেকৈ মানে পিছত পিছটোক এনেকুৱা কৰি পেলাই দিয়া হৈছে। খাই ভাল লাগিছে কিন্তু অলপমান লেটি পেটি হৈ গৈছে। আজি কপি এটা লাগে নেকি কোৱা গান বুজি আছে কিন্তু গম পোৱা নাই একচুৱেলি এটা কপিৰাইটেড চং হয়নে নহয় কাৰণ মই লাইফত শুনা নাই। তো এতিয়া লাষ্টত একদম লাষ্টত পেষ্ট্ৰিটো পালে আধা খাই দিছে মানুহজনী আধা মোক। তো এইটো টেষ্ট কৰি চাওঁ এতিয়া সেইটো কোৱা মতন ভালে এতিয়া কথাই ভাল মানে বেয়া বুলি ক'ব পৰা বস্তু নাই মই এটাও কোৱা নাই বৰ্তমান যিমান বাকী আইটেমবিলাকৰ কথা নাজানো মই যিবিলাক ট্ৰাই কৰিলোঁ এটা বেয়া এটা বস্তু মই আপোনালোকক দেখাই দিছোঁ এই ওপৰত চাওক ধুনীয়াকৈ গান গাই আছে মই ভাবিছিলোঁ ক'ৰবাত বজাই আছে নেকি নাই তেওঁলোকে নিজে গাই আছে মানে এণ্টাৰটেইনৰ ফুল এণ্টাৰটেইন দিছে আৰু আপোনালোকক দিব ইয়াত ইয়ালৈ যদি আপোনালোকে তো খোৱা বোৱা শেষ হজম হওঁ হৈছে বিল আহি পোৱা নাই আমি কেলকুলেটৰ কাৰণে যে বিল কিমানমান হ'ব পাৰে তো এতিয়া আহিলেহে গম পাম জানো হাৰ্ট এটেকে আছে নেকি আৰু মই আপোনালোকক এটা বস্তু ৰিকমেণ্ড কৰিম আপোনালোক যদি ইয়াত আহে প্ৰথম এনেকুৱা টেবুল এখন যদি পায় য'তে পায় বাৰু আমাৰ টেবুল তেনেকৈ চুজ কৰিব নোৱাৰে কিন্তু পাৰ পাছত আপোনালোকে এনেকুৱা ধৰণৰ টেবুল ল'ব যেনেকৈ মই আপোনাক এতিয়া দেখাই দিছোঁ এই বেক চাইডে আপোনালোকে দেখিছে মোৰ যিখন টেবুল আছে আমি একচুৱেলি তেতিয়া পোৱা নাছিলোঁ কাৰণ তেতিয়া মানুহ আছিলে তো ইয়াত বহিলে আপোনালোকে বঢ়িয়াকৈ বাহিৰৰ ভিউ এনজয় কৰি কৰি খাব পাৰিব। তো বৰ্তমান ওলাই ল'লোঁ আমি কি বোলে কফি হাউচৰ পৰা তো এতিয়া আমি আগমন কৰিম আমাৰ ৰুমলৈ কিন্তু তাৰ আগতে মই আপোনালোকক ৰাতি বিশেষকৈ মানে নাজাৰে বেলেগ হৈ যাবে আপোনালোকে চাব আৰু বিশেষকৈ সন্ধিয়া সময়তে বেছিভাগ মানুহ আহে দিনতো ভিৰ থাকে বাৰু আমি ৱেইট কৰিব লগা হৈছে কিন্তু তথাপি সন্ধিয়া সময়ত অলপমান ভিৰটো বেছি বাহিৰতো মানে আপোনালোকে মানুহ দেখিবলৈ পাব বহুত। তো এয়াই আছিলে নিউ টাউন কফি হাউচ তো আপোনালোকক মই লোকেশ্যনটো দি দিম যোন কলকাতাত আছে মাষ্ট এবাৰ ভিজিট কৰি চাব ইমান এক্সপেঞ্চিভ প্লেচো নহয় যে খোৱা বোৱা বহুত আপোনালোকৰ টকা খৰচ হ'ব তেনেকুৱাও নহয় আৰু হ'লেও এবাৰ কেতিয়াবা চলি যায়গৈ আহি পেলাই খৰচ কৰিব পাৰে কিন্তু খুবেই ধুনীয়া ভিতৰতো বহি পেলাই খুবেই ভাল লাগিল আৰু অনেষ্টলি ক'বলৈ গ'লে খোৱাৰ বাবে মই কোনো অবজেকশ্যন নাই কিন্তু এটা বস্তু কফিটো যিটো হয় মানে কেপেচিনো একচুৱেলি এনেকুৱা টাইপৰ নহয় অলপ বেলেগ ধৰণৰ হয় কিন্তু তথাপিও টেষ্টটোত কোনো হেৰি নাই টেষ্টটো ঠিক আছে আৰু বিশেষকৈ তেওঁলোকে মেচিনত বনাইছে তেওঁলোকে যদি আৰু এইটো মানে কি বোলে হেণ্ডমেড টাইপ হ'ল হয় ধৰি লওক হাতীটো বনালে হয় তেনেহ'লে হয়তো আৰু সোৱাদটো বাঢ়িল হয় কিন্তু বাকী অভাৰঅল যিবিলাক বস্তু আছে খুবেই টেষ্টি তো আপোনালোকে মাষ্ট এবাৰ ভিজিট কৰি পেলাই চাব যদি আপোনালোকে ইয়াতে আছে আৰু কোনোবা যদি অসমৰ পৰা আহে এবাৰ ভিজিট কৰি চাব পাৰে। তো আজি ব্লগটো দেখিনি আছিলে যদি ব্লগটো চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড কি কওঁ অ' তো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ব্লগত আপোনালোকক পুনৰবাৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সবল থাকক আৰু আজিলৈ আহিছোঁ আস্থালে বিস্তাৰ বাই।